भारत माता की, भारत माता की। इतिहास सृष्टि कर तृतीय बारे प्रधानमंत्री हब नरेंद्र मोदी। मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूँ। 9 जूनत तृतीय बारर बाबे प्रधानमंत्री रूपे शपथ लब मोदी। भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। नरेंद्र मोदी और एनडीए सरकार हैट्रिक। एनडीए नवनिर्वाचित सांसद बैठक सर्वसम्मतिक्रमे मोदी निर्वाचित हल एनडीए प्रधानमंत्री पदर नेता रूपे। 73 বছৰীয়া নৰেন্দ্ৰ মোদীয়ে দেশৰ অষ্টাদশ লোকসভাৰ প্ৰধানমন্ত্ৰী ৰূপে শপত ল'ব দেওবাৰে। মই সংঘ কে প্ৰধানমন্ত্ৰী কে ৰূপ মে আপনে কৰ্তব্যৰ কা শ্ৰদ্ধাপূৰ্বক আৰু শুদ্ধ অন্তকৰণ সে নিৰ্বাহন কৰুঙ্গা। জৱাহৰলাল নেহৰুৰ পিছতে একেৰাহে তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হোৱা দেশৰ দ্বিতীয় গৰাকী প্ৰধানমন্ত্ৰী হ'ল নৰেন্দ্ৰ মোদী। সংবিধান সদন অর্থাৎ পুরনি সংসদ ভবনের সেন্ট্রাল হলত অনুষ্ঠিত হওয়া সংসদীয় বৈঠকত এনডিএর নেতা হিসাবে মোদীর নাম প্রস্তাব করে রাজনাথ সিংহে। ভারতীয় জনতা পার্টি কে সংসদীয় দল কে নেতা এবং এনডিএ কে সংসদীয় দল কে নেতা ও লোকসভা কে নেতা কে রূপ মে মাননীয় নরেন্দ্র মোদীজি কে নাম কা প্রস্তাব করতা। রাজনাথ সিংহর প্রস্তাবক সমর্থন জানায় অমিত শাহ আর নীতিন গাডকারিয়ে। এনডিএ সংসদীয় দলকে নেতাকে রূপ মে শ্রীমান নরেন্দ্র মোদীজি কে নাম কা প্রস্তাব রক্ষা হিসকা মে মন সে সমর্থন করতা। এনডিএ কে নেতা ও লোকসভা কে নেতা কে রূপ মে আদরণীয় নরেন্দ্র মোদীজি ইনকা নাম প্রস্তাবিত কিয়া হ্যায়। मैं उसका अनुमोदन करता हूँ। निजर भाषण राजनाथ सिंह कय 1962 सनर पिछत नरेंद्र मोदी इतिहास रचिछे। सारी दुनिया को यह भरोसा हो गया है कि भारत देश विकसित होने के साथ साथ समूचे विश्व को नेतृत्व और नई दिशा देने का सामर्थ्य रखता है। और साथियों, आज देश अपने आप को दशकों के लिए नहीं बल्कि सदियों के लिए मजबूत बनाने की दिशा में अग्रसर हो चुका है। और मैं मानता हूं कि इस काम को और अधिक गति देने के लिए मोदी जी से बेहतर और कोई दूसरा नाम नहीं हो सकता। इसलिए আনহাতে গাডকাৰিয়ে কয় যে নিজৰ কামেৰে সকলোকে প্ৰভাৱিত কৰিছে মোদীয়ে। উল্লেখযোগ্য যে এনডিএৰ এই বৈঠকত উপস্থিত থাকে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু টিডিপিৰ মুৰব্বী এন চন্দ্ৰবাবু নাইডু, শিৱসেনাৰ একনাথ সিন্দে, এলজেপি নেতা চিৰাগ পাছৱানো বৈঠকত উপস্থিত থাকে। সবী নৱনিৰ্বাচিত লোকসভাকে মাননীয় সাংসদ সদস্যক স্বাগত কৰোঁতে হুৱে মই মেৰে প্ৰধানমন্ত্ৰী আদৰণীয় নৰেন্দ্ৰ মোদীজী কো বধাই দেতা হু আপকি বজা। বৈঠকৰ পিছতে নৰেন্দ্ৰ মোদী তথা বিজেপি নেতৃত্বৰ জ্যেষ্ঠ বিজেপি নেতা লালকৃষ্ণ আদৱানী, মুৰলী মনোহৰ যোশী, প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ সাক্ষাৎ কৰি আশীষ গ্ৰহণ কৰে। তাৰ পিছতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ দাবী জনায় মোদীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।